এয়া সক মই আৰু মানুজনিয়ে বহি এতিয়া তেতেলি খাব ওলাইছো তেতেলি টেঙা ৰিল সেটা বনালো এয়া মানুজনিয়ে একদম তেতেলি খাও খাও কৰি আছে এতিয়া মুখ লুকুৱাই লাভ নাই তেতেলি প্ৰিয় সকলোৱে মাইকি মানুহ সবচে বেছি জানে এয়া দেখিছে কি সুন্দৰ লাগিছে দেখিছে না Teteli Tetia hale Moi eta khai salu karon reelsot dekhabo lebo na Moi eta khalu bohote bhal lagise jolokiar logot teteli aru nimok logai reels tot dekhabo lagil gotiga eta khai salu bahut bhal lagil teteli khabo lage besi khabo na lage besi khale ako tes pani hoy buli koy Sorok to sab mane pesar thakile khale bhal hoy Teteli botor phol khabo lage aru hoy jano etia dekhise eya hak eta khaya se dekhise sundor rod dise gotike kapure kapur meli dise manujoniye kapur melar majot humai ase dekhise eya teteli khaise teo keno lagise মজা না তেতেলি এয়া সক স্কুলত থাকোতে তেওঁলোকে খুব খাইছিল বুলি কৈছিল বেছি খোৱা ভাল নহয় কিন্তু দেই গুটেখিনি নাখাবি আকৌ পেট নাভি হেৰি কৰি দিব ঢিলা কৰি দিব দেখিছে বৰ ভাল পাইছে তাই তেতেলি খায় মই মাত্ৰ এটাই খালো বেছি নাখাও এটাই খালো ভালো বৰ এটা বেয়াও নাপাওঁ বৰ এটা ভালো নাপাওঁ কিন্তু মহিলাসকলৰ তেতেলি খুব প্ৰিয় বুলি জানো যোৱাকালি গণেশগুৰিৰ পৰা লৈ আহিছো গণেশগুৰিত মই দেখা পালো তেতেলি মই বোলো এবাৰ তেতেলি ৰিলছ এটাকে বনাওঁ সেইকাৰণে লৈ আহিলো ছোৱালীটি ওলাইছে তুমি খাবা নি শুনো তেতেলি তেতেলি খাবা নি Oh, hetu kesa teteli, kesa aru ekita poka. Apnaloge kesa teteli aru poka teteli kenenge sabo jane nai. Jodi hei nohoy enenge nok mari sabo, nok marile hejia dekhatu teteli kesa. Aru ba ene mari sale etu tok tok poribo jodi hei phufula thake bhitorkhon. Etu poka, etu shobdo korise. Etu sok thok thok korise. Aru etu dhasun mono. এটো ঠক ঠক কৰা নাই এটো ঠক ঠক কৈছে হেটো পোকা এটো কেসা মানে এটো হেন কোনে খাব এনি বৰবাদ হৈ যাব থা না লাগে মই এটো মিটিংত লৈ যাম এয়া সক ম্যাডাম মেফিত গৈছিল হেদিনাখনে ভিডিও কৰিছিল কিন্তু ভিডিওটো দিয়া নহল তথাপিও আপোনালোকক আজি দেখাই দিছো অলপ সাইলকচন কেনেকুৱা হৈছিল ম্যাডাম মেফিৰ হে দিনটো এয়া হল ইয়াতে পূজা স্থলী হয় ইয়াতে মানে হেৱা কৰিব পাৰিব আৰু ইয়াত দেখিছে স্টেজখন কি ধুনীয়া বনাইছে মানুহবিলাকে বহি আছে ভাষণ শুনিছে আৰু এয়া হল ময়দাম এয়া মোৰ লৰা আৰু মোৰ ছোৱালী গৈছিল লগত হেৱা কৰাৰ মেইন জেগাডখৰ হল এয়া ইয়াতে হেৱা ল'ব লাগে আৰু আমিও ইয়াতে হেৱা কৰিলো এয়া সক মই অলপ দেখুৱাই দিও আপোনালোকক এই দিনটোৰ মানে কেনেকে ধৰণে আয়োজন কৰিছিল আৰু জেগাডখৰ কেনেকুৱা নদ বমা বুলি কয় গুৱাহাটী নদ বমা ধুনীয়া তাতে এই ধৰণে তেওঁলোকে সব হেৱা কৰি আছে তাতে এয়া মৈদাম বুলি কয় যে সৰুকে মৈদামৰ আকৃতি বনাই থৈছে ইয়াতে চক কি সুন্দৰকৈ কিছুমান আহোমৰ আমাৰ সাজ পোছাক আছিল আৰু সকলোৱে তাতে মানে লগ হৈ কি লওঁ কি নলওঁ কৰিছে দেখিছেনে বৰ ভাল লাগিছিল চাই আৰু তাৰ মাজতে মই ছোৱালীজনীক এই মাথাত লগোৱা বস্তুটো ল'বলৈ ইমান জোৰ কৰিলোঁ তাই নল'লে এই টিকলিজনী চকচোন কাপোৰৰ মাজত যে বহি আছে চক ইমান সুন্দৰ লাগিছে দেখিবলৈ মই ছোৱালীজনীক কৈছিলো বোলো পিন্ধা, তুমিও এডাল নাই, তাই নিপিন্ধিলে। এইখিনি হ'ল পাৰ্কিং প্লেচ আৰু ইয়াৰ বেক চাইডে যিখন স্ক্ৰীন তৰি থোৱা আছে তাতে খোৱাৰ ব্যৱস্থা কৰিছিল। আৰু এয়া হ'ল মেইন গেট। এইকেইটা মোৰ শহা বহুকেইটা ৰ'দত দেখিছে, ৰ'দ পোৱাই কি ধুনীয়াকৈ শুই আছে। মই অহাৰ লগে লগে এহেঁতে ভাবে কিবা এটা দিব, মই আহিলেই খালি এহেঁতে কিবা এটা দিব বুলি ভাবে। কি দিবা? এখিলা বাঁহ পাতে এহেঁতৰ পেট ভৰিব। এইটো হ'ল মোৰ অইল পেইণ্টিং কালাৰ ছেট। আৰু মই আজি আপোনালোকক এটা অইল পেইণ্টিং কেনেকৈ কৰিব লাগে তাকে দেখুৱাম। আৰু আপোনালোকক মই এই চিনাৰীটো আঁকি দেখুৱাম। এই চিনাৰীটো মই আপোনালোকক কেনেকৈ আঁকিব লাগিব ভালদৰে আঁকি দেখুৱাম, আপোনালোকে চাব। আৰু একজেক্ট মই এই চিনাৰীটো আঁকি দিম। দেখিছেনে কি ধুনীয়া লাগিছে চিনাৰীটো? তেতিয়াহ'লে মই আৰম্ভ কৰিলোঁ। এয়া চক, আকাশৰ পৰা আৰম্ভ কৰিব লাগে সদায়। আপুনি ছবি এটা আঁকিলে ফাৰ্ষ্টে যদি চিনাৰী আঁকে সদায় আকাশৰ ফালৰ পৰা কালাৰ কৰি আহিব, মানে কমপ্লিট প্ৰথমে ষ্টাৰ্টিংটো আকাশৰ ফালৰ পৰা কৰি আহিব হা। এয়া চক, মই এয়া বেকগ্ৰাউণ্ড মাৰি আছোঁ। এয়া হ'ল অইল পেইণ্টিং কৰিলে ফাৰ্ষ্টে আপুনি ফিনিচিং দিব নোৱাৰে, ফাৰ্ষ্টে বেকগ্ৰাউণ্ডটো আঁকিব লাগিব। বেকগ্ৰাউণ্ড মানে হ'ল আপুনি এই ধৰিব পাৰিব ছবিটো চাব, মানে স্পষ্ট মই গছপাতবিলাক নেআঁকো। ফাৰ্ষ্টে য'ত গছ থাকিব তাতে সেউজীয়া ৰং, এনেকৈ সেউজীয়া হালধীয়া এনেকৈ মিক্স কৰি মাৰি এইটো চব ব্লু স্কাইখন মই কেনেকৈ কৰিলোঁ। ইয়াৰ পাহাৰ কেনেকৈ কৰিছোঁ দেখিছেনে? গছপাতবিলাক মই দেখুওৱা নাই এতিয়া, কাৰণ বেকগ্ৰাউণ্ড আঁকি আছোঁ। গছপাতবিলাক পিছলৈ হ'বগৈ, আপোনালোকে আৰু নেক্সট ভিডিঅ'ত দেখা পাব মোৰ। এয়া চক, এতিয়া দেখিছে ধৰিব পাৰিছেনে ছবিটো? এই দুদিন লাগিব এইখন শুকাবলৈ। এইটো দুদিন শুকোৱাৰ পিছত তাৰপিছত মই ফিনিচিং দি যাম, আকৌ ষ্টাৰ্টিং স্কাইৰ পৰাই আৰম্ভ হ'ব। এয়া চক, এয়া পানীখিনি, এইখিনি পানীত মানে শ্বেডো পৰিব যে সেইবিলাক তাৰ কি আছোঁ। চক, এয়া হৈ গ'ল মোৰ বেকগ্ৰাউণ্ডটো অঁকা হৈ গ'ল। এতিয়া মই এইখিনি আপোনালোকে ধৰিব পাৰিছে, স্পষ্ট হোৱা নাই, কিন্তু এয়া হ'ল বেকগ্ৰাউণ্ড। সেই গতিকে বেকগ্ৰাউণ্ডটো এনেকুৱা স্পষ্ট হোৱা নাই। আৰু নেক্সট ভিডিঅ'ত চাব, মই আপোনালোকক দেখুৱাই দিম ফিনিচিং কৰি পেলাই। তেতিয়াহ'লে লগ পাম আকৌ এটা নতুন ভিডিঅ'ত। সকলোকে বাই বাই।